Namaskar, অন্য টি ভিডিওলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক আমাৰ আজি ধুনু গাত ততে নাই কালি ধুনুহতৰ হেৰি সামাৰ ভেকেশ্যন দিলে আজি ধুনু নেল পলিচ লগাই দিলোঁ অলপ ডিজাইন কৰি আৰু তাই এতিয়া মই পিঠা বনাইছোঁ পানী পিঠা তাৰমানে কি কি পিঠা বুলি কয় পানী পিঠাটো হেৰি কি মাইহে জানে খোলা চাপৰি পিঠা বনাইছোঁ ৰুটি বনোৱা নাই দেউতাক চাহ খোৱালোঁ এতিয়া ধুনু পিঠা খাব খাই পেলাই আজি তাইক অলপমান মেকআপ কৰি দিব লাগে বোলে মেকআপ কৰি দিম এয়া চাওক নেল পলিচ লগাওঁ ভিডিঅ' কৰিবলৈ নহ'ল এতিয়াহে মনত পৰিছে অ' ভিডিঅ' এটা ধুনীয়াকৈ বনাব পাৰিলোঁ হয় এই গ্ৰীণ কালাৰটো ইমান ধুনীয়া এইবোৰ ডিজাইন কৰি দিছোঁ তাইক ধুনীয়া ধুনীয়াকৈ এয়া আহা ধুনীয়া পিঠা বনাইছোঁ পিঠা হৈ গৈছে এয়া হৈ গৈছে অলপ অলপ মই আজি ঘি দি বনাইছোঁ ঘি দি লৈছোঁ অলপমান ধুনু বেলেগ ফূৰ্তি একেবাৰে গৰম বন্ধ পাই গ'ল যে তাই বিয়াত ভাবিছে নহ'লে এনেই 7টা বজাতে স্কুল যাব লাগে 3টাত আহে আহি ব্যস্ত আকৌ স্কুলত কৰিবলৈ দিয়াখিনি কৰিব লাগে এতিয়া অকণমান আজি এখন শেষৰখন পিঠা দি দিছোঁ এতিয়া মই অলপ ঢাকি থৈছোঁ ধুনু পিঠাখন খাই কেনেকুৱা লাগিছে টেষ্টিনে জেলিৰ লগত খাইছা খাই দিয়া আৰু এখন খাবা দেই দুখন খাই দিবা আজি ৰুটি খাব নালাগে এতিয়া আমি খাই আছোঁ ধুনীয়া পিঠা খালে আৰু এখন বিস্কুটৰ লগত চাহ খাই আছে ময়ো এয়া পিঠা খাই আছোঁ ইমান গৰম ওলাই গ'ল ঘামি জামি খাই আছোঁ দুজনীয়ে আমাৰ চামাৰ ভেকেশ্যন দিছে বহুত দিন বন্ধ পাম 26লৈকে বন্ধ 27ত ডাইৰেক্ট যাই এক্সাম দিব লাগিব এইকেইদিন আমাৰ চামাৰ ভেকেশ্যন দিছে বহুত ভাল লাগিছে মোৰ খেলি থাকিম আৰু বৰমাই বাচন ধুই আছে বৰমাই বাচন ধুই কেনে মোক মেকআপ কৰি দিব মই নেইল আৰ্ট কৰি দিছে বৰমাই আমি খানা খালোঁ খোৱাৰ আগতে বৰমাই পিঠা বনাই থাকোঁতে মোক নেইল আৰ্ট কৰি দিছে আৰু এতিয়া বাচন্তি মোক মেকআপ কৰি দিব ধুনীয়াকৈ এতিয়া আমি দুজনী ৰেডি হৈ গৈছোঁ মেকআপৰ কাৰণে ধুনুক বোলে আজি মেকআপ কৰি দিব লাগে বেছি নিদিওঁ তাই স্কিনটো বেবি স্কিনটো যিকোনো মেকআপ ঘঁহিব নোৱাৰোঁ এনেই অকণমান ঘঁহি দিম আৰু তাই মানে আগৰ পৰা সৰুৰ পৰা মেকআপ খুব ভাল পায় ইমান ধুনীয়া নেইল আৰ্ট ভাল লাগিছেনে সেইকাৰণে তাইক অকণমান মই হেৰি কৰি দিম আৰু চুলিখিনি ঠিক কৰি লওঁ ছোৱালী মানুহটো অকণমান হেৰি আৰু চব ছোৱালী মানুহে তেনেকুৱা মেকআপৰ প্ৰতি অকণমান চুলিটো ভালকৈ আছো দিম মোৰ পিছৰ পৰা এতিয়া বেণ্ডডাল মাৰি দিব লাগিছিলে হয়তো এইটো হেৰি এতিয়া বেণ্ডডাল আছে দিবা নেকি মই আনি দিছোঁ ৰ'বা বেণ্ড আনিব এতিয়া মই এনেকুৱা বেণ্ড বহুত ভাল পাওঁ
ভাল লাগিছে না এতে কাজল মাস্কারা মাস্কারা তো কুঠলা ওই তো ভাত বাস আবেলি করে নহলে কাইলে ইমান খামিছো মাইনাক মেকআপ কৰোতে কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি জনাবচোন তাইক ধুনীয়া লাগিছে নে নাই এয়া ধুনীয়া এনে চিম্পল মেকআপ ন হেয়াৰষ্টাইল কৰি দিম মেকআপটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি কৈ দিব তেতিয়া আমাৰ ভাল লাগিব আৰু আমি কিবা কিবি কৈ থাকিম এইকেইদিন কমেন্ট কৰিব লাইক কৰিব ছাবস্ক্রাইব কৰিব ধুনুৰ মেকআপটো চাই আপোনালোকেও কৰিব মেকআপ বেবি স্কিনটো বেবিছে সেইকাৰণে বেছি হেভি একো লগোৱা নাই বেলেগ একোৱেই লগোৱা নাই আপোনালোকৰ যদি বেবি আছে নলগাব স্কিনটোত হেৰি কৰে স্কিনৰ কাৰণে ভাল নহয় সেইকাৰণে মই অকণমান তাইক লগাই দিছোঁ বহুত লগাম হেয়াৰষ্টাইলৰ পিছত কৰি আছোঁ এতিয়াৰ কাৰণে বাই বাই